শিৱসাগৰ জিলা কংগ্ৰেছৰ নতুন সভাপতিৰ দায়িত্ব অৰ্পণ প্ৰয়াত কংগ্ৰেছ নেতা প্ৰণৱ গগৈৰ জ্যেষ্ঠ পুত্ৰ মনজিৰ গগৈ। শুকুৰবাৰে স্থানীয় ৰাজীৱ ভৱনত শিৱসাগৰ জিলা কংগ্ৰেছ কমিটিৰ উদ্যোগত উষ্ম আদৰণি জনোৱাৰ লগতে প্ৰাক্তন সভাপতি লক্ষী সন্দিকৈয়ে দায়িত্বভাৰ অৰ্পণ কৰে নৱনিযুক্ত সভাপতি মনজিৰ গগৈক। অনুষ্ঠানত কংগ্ৰেছ বিধায়িনী দলৰ দলপতি দেৱব্ৰত শইকীয়া, অসম প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী, প্ৰদেশ যুৱ কংগ্ৰেছৰ সভানেত্ৰী ডক্টৰ অংকিতা দত্ত, শুভমিত্ৰ গগৈ, ভাৰতী শইকীয়া, উৎপল গগৈকে ধৰি যথেষ্ট সংখ্যক ন পুৰণি দলীয় সদস্য উপস্থিত থাকে। চহৰৰ মাজেৰে এক সাংস্কৃতিক শোভাযাত্ৰাৰে ৰাজীৱ ভৱনলৈ আগবঢ়াই নিয়া নৱনিযুক্ত সভাপতি মনজিৰ গগৈয়ে বৰ্তমান স্থিতি দুৰ্বল হৈ পৰা কংগ্ৰেছ দলক এক উদ্যমেৰে তৃণমূল পৰ্যায়ৰ পৰা ৰাজ্যিক পৰ্যায়লৈ দলীয় কৰ্মীসকলক একত্ৰিত কৰি ৰাজ্যত পুনৰ কংগ্ৰেছ দলৰ আধিপত্য বিস্তাৰৰ ক্ষেত্ৰত আপ্ৰাণ চেষ্টা কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে। আনহাতে দেৱব্ৰত শইকীয়াই পূৰ্বতে কৰা কিছুমান ভুলৰ বাবেই কংগ্ৰেছৰ এনে বেয়া দিন চলিছে বুলি জানিবলৈ দিয়াৰ উপৰি প্ৰাক্তন সভাপতি ৰিপুণ বৰাই কৰা কৰ্মৰ পৰিণাম দলে ভোগ কৰিবলগীয়া হৈছে বুলিও মত পোষণ কৰে। ভুলখিনি সংশোধন কৰিব লাগিব। এজনক সভাপতিৰ পদৰ পৰা আঁতৰাই দিয়াৰ লগে লগে তেখেতে পদত্যাগ কৰি বেলেগ দললৈ যাব বিচাৰিছে। সেই গতিকে আমাৰ কিছুমান ভুল হয়, আমি কাক সভাপতি পদ দিছোঁ। আজি ইয়াতো একেই কথা হৈছে, আমাৰ এজনক নতুনকৈ নিযুক্ত কৰিছে আৰু লক্ষী শান্তিকৈ ডাঙৰীয়া আমাৰ লগত আছে। সেই গতিকে যিটো আগতে আছে যে মানে মানে কি কয় যেনে ডি এন এ চাই পেলাই কিছুমান কাম কৰিব লাগে, সেইগতিকে কংগ্ৰেছে ডি এন এ লক্ষী সন্দিকৈ এন এছ ইউৰ পৰা কাম কৰিছিলে। সেই গতিকে তেখেতে নতুন সভাপতি নিযুক্ত হোৱাৰ লগে লগে মঞ্চত আছে, সমৰ্থন জনাইছে। আৰু যিজনক দিয়া হৈছিল বৰপেটাৰ আপুনি যাৰ কথা ক'লে, তেখেতে ইউ ডি এফ দলত আছিল, ইউ ডি এফ দলৰ ছিট নাপাই পেলাই কংগ্ৰেছলৈ আহিছিল, কংগ্ৰেছেও ভুল কৰিছিল আৰু তেখেতে সভাপতি আসন দিছিল। আজি সভাপতি তেখেতে পাৰ্মানেণ্ট বুলি ধৰি লৈছিল আৰু তেখেতে আজি পদত্যাগ কৰিছে তেখেতক পৰিৱৰ্তে নতুন এজনক দিয়াৰ কাৰণে। সেই গতিকে আমি কিছুমান ভুল কৰিছিলোঁ, এই ভুলবিলাক শুধৰণি হ'বলৈ গৈ আছে। ভূপেন বৰা ডাঙৰীয়াই বহু ভুলৰ শুধৰণি কৰিব, আপোনালোকে চিন্তা কৰিব নালাগে। ক'লে মই শুনিছোঁ অতি দুৰ্ভাগ্যজনক এই কথাখিনি। প্ৰকৃততে মই ভাবোঁ যে আমাৰ কিবা পাঠশালাত পঢ়িবলৈ গৈছে 80জনমান বিধায়ক বুলি শুনিছোঁ মই কাজিৰঙাত। তেখেতসকলক যদি সময় পায় তেখেতসকলক ওলাই আহি আপোনালোকৰ মই নিউজ চেনেলখিনি অনুৰোধ কৰিছোঁ, তেখেতসকলক সুধিব লাগে যে আপোনালোকৰ যিখন প্ৰতিশ্ৰুতি পত্ৰ তাত লিখা আছিলে অসম চুক্তি আখৰে আখৰে ৰূপায়ণ কৰিম, এই ৰূপায়ণ কৰিম বুলি কোৱাৰ পিছত যে নাগৰিকত্ব সংশোধনী আইন 2014লৈকে বিদেশী নাগৰিকক স্বদেশী বনোৱাৰ যিটো সিদ্ধান্ত ল'লে তাৰ বিষয়ে কি পাঠ দিছে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই, এই কথাখিনি সোধক। আমিতো ইয়াৰ প্ৰতিবাদ কৰি আছোঁ, অকল যে অসমৰ ছাত্ৰ যুৱ সমাজে কৰিছিলে এই কথা নহয়, সকলো শ্ৰেণীৰ নাগৰিকে 2019 চনত কৰিছিল। 5জন অসমীয়া যুৱকক সেই সময়ত হত্যা কৰা হ'ল, আমি সেই হত্যাক গৰিহণা দিওঁ, তাৰ কোনো তদন্ত নহ'ল। তথাপিতো আমি আগন্তুক সময়ত যেনেকৈ পৰা যায় তেনেকৈ নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতা কৰিম। ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক পৰ্যায়ত সম্পূৰ্ণৰূপে বিপৰ্যস্ত কংগ্ৰেছ দলে অনাগত দিনত নিজৰ অতীত গৰিমা উদ্ধাৰ কৰিবলৈ সক্ষম হয় নে নহয় সেয়া সময়েহে ক'ব। শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।